Oi Baba Beer Grill. মানে মাজত একদম বহুত দ আৰু হিলবিলাক এনেকে কি আছে Of course it's got me thinking thinking's got me flummoxed from the cause I just wanna know why some of us are guarded I just wanna know why some of us are haunted guessing the skies all we ever wanted all of us got distracted by the trees inside the forest 'cause I was never ready for this so I can't tell where my heart is no returning for this তো হেল্ল' গাইজ তো আজি আমি মানে কুন্দিবাৰী ৱাটাৰফল লৈ যাম আকৌ কুৰ্চি আছে মোৰ লগত তো বৰ্তমান 11:40-50 হৈ গ'ল না 12টা বাজিছে অলৰেডি তেল ভৰালোঁ এতিয়া আমি যামগৈ আজি অলপ সময় মিলাই পিনে আৰু এবাৰ ফুৰি আহোঁ আকৌ লাষ্ট ট্ৰিপত আমি খুবেই এনজয় কৰিলোঁ আৰু হোপছোঁ আজিও খুবেই ভাল লাগিব অলপ টায়াৰিং ফিল কৰি আছোঁ যোৱাকালি মই কিবা এটা পৰীক্ষা দি আহিছোঁ চ' একেবাৰে ৰাতি 12টামান বাঢ়ি পাইছোঁ তুমি লৈ ল'ব লাগিব লেটছ গো এইখন মানে মই পঢ়া স্কুল দেখিলে মানে কিবা এটা ভাল লাগি যায় Are you? Would you be waiting there too? I'm used to staying. Would you? Would you be waiting? আমি ডাইনাডুবি আহি পালোঁ এতিয়া ৰাইট টাৰ্ণ ল'ম এইপিনে তাৰপিছত একদম চিধা ষ্ট্ৰেইট যাম এতিয়া আমি মানে লেফ্ট টাৰ্ণ ল'ম এইটো নতুনকৈ কিবা চাৰ্চ বনাই আছে চাগে তাৰপিছত একদম ষ্ট্ৰেইট আমি পামগৈ আৰু বেছি দূৰ নাই গতিকে বৰ্তমান একদম চলত ব্যস্ত তো আৰু কিমান দূৰ আছে গম পোৱা নাই মই ভালদৰে তুমি গম পাইছা মানস বৰ্তমান ময়ে নাজানো আমি মানে সুধি আহিছোঁ এটা সুধি চাম कुंडीवारी वाटरफॉल डिसाइड ना कितना दूर है कितना दूर है थैंक यू মানে বৰ বেছি দূৰ নাই বুলি ক'লে কিন্তু মানে আমাৰ ভাষাটো বৰ্তমান সি নাজানে ন ইংলিছো ভালকৈ নাজানে চাগে তো একো নাই বেছি দূৰ নাই চাগে ইংগিতটো গম পালোঁ हम लोगों का स्कूटी जो है वो ऊपर नहीं बढ़ रहा तो इसलिए थोड़ा हेल्प करना पड़ेगा অলপ দূৰ খোজ কাঢ়িব লাগিব নেচাৰ প্লেচবিলাক মানে এনেকৈ ৰাইড কৰিব লগা হয় কষ্ট মষ্ট একদম কিন্তু সেই মানে এনেকৈ উঠোঁতে পথাৰত বগাওঁতে মানে কিবা এটা ভাল লাগি যায় মানে সেইটোৱে আজি মানে তাতে ৱাটাৰফলত আমি গা ধুম ভাবিছোঁ তো বহুত গৰম লাগিছে কৈছে হা হয় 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 একদম জংঘলত আহি পালোঁ বাপৰে বাপ দুধনৈৰ পৰা নাজানো কিমান দূৰ হয় কুন্দিবাৰী ৱাটাৰফলটো 10-11 ইমানমান ভিতৰতে হ'ব একদম জংঘল এৰিয়া জংঘল কিন্তু বঢ়িয়া লাগিছে একদম ঠাণ্ডা প্লেচ মিজোৰামত যোৱাবাৰ যেনেকৈ গৈছিলোঁ কিন্তু ইয়াতে অলপ তাতকৈ ঠাণ্ডা মেঘালয় পৰি যায়চোন এইয়া কৌশিকে তাতে ৰখি আছে ইয়াকো চাগে ভাব লাগছে এতিয়া মানে অলপমান প্লেন ৰাস্তা পালোঁ এটাৰ কাৰণে আমি স্কুটিখন ষ্টাৰ্ট দিছোঁ কৌশিকক চাগে বৈদ্য ভাগৰ লাগছে চাগে ভোক লাগছে নে নাই কৌশিক
ভোক ইমান এটা লগা নাই ভাত খাই আহিছোঁ ভাত খাই আহিছ এয়া মানে এইবিলাক ইমান ভিতৰুৱা জেগা হয় য'ত নেকি দুখীয়া মানুহবিলাকৰ মানে অহা যোৱা বহুত অসুবিধা হৈ পৰে এইপিনে স্কুল এইপিনে কলেজ হস্পিটেল বজাৰ এইবিলাকত অহা যোৱা কৰিবৰ কাৰণে বহুত প্ৰব্লেম ফেচ কৰি আছে সিহঁতে জানে আমি নাজানো বাট ইমান ওখ আৰু ডাউন টু ডাউনে কি কবি আৰু কম্পেয়াৰ কৰি চালে মানে আমি বহুত সুখত আছোঁ তাহাঁতৰ লগত যদি কম্পেয়াৰ কৰি চাওঁ নেকি এতিয়া মানে নামি দিলোঁ বহুত ডাউন অঁ বহুত ডাউন এৰিয়া গাড়ী আহে আজি মানে বৰষুণ নাই তো আজি বহুত ভালেই ক'ব লাগিব কাৰণ বৰষুণ আহিলে আমি মানে ইয়াত ডাউনলৈ আহিবই নোৱাৰিলোঁ হৈ মানে এনেকৈ শ্লিপ খালোঁ হৈ কিন্তু শ্লিপ খাব যে শ্লিপ খালে আৰু প্ৰব্লেম হৈ যাব লাহে লাহে আহা আজি একদম 12 বাজিব আৰু জুই লাগিব নে কি ক ৱাটাৰফলৰ চাউণ্ডটো আহিছে তো আমি প্ৰায় আহি পাইছোঁ একদম মানে মনটো ভাল লাগি গৈছে Well, they told me I didn't stand a chance, yeah. Things value, had you at a glance, yeah. But nobody ever asked if you could dance, yeah. Well, only one who did that was somebody like me. When you asked my name, I panicked. So what am I leaving? Everybody was so magnetic. Before I Let's knew it, do we that. talked and I think about you. I caught you. You told me that you've been dating somebody like me. ড্ৰিম আছে এনেকুৱা পাহাৰীয়া ঠাইত কেতিয়াবা এটা ঘৰ বনাম যেতিয়াই মানে চাপ'জ বন্ধ পালোঁ কেইদিনমান তেনেকুৱা ঠাইত গৈ কিনে নিজৰ ঘৰটোত কেইদিনমান থাকিব ইচ্ছা শব্দ ঝৰ্ণা মানে কাণত পৰিলে কিবা এটা ভাল লাগি যায় আৰু এই মেথডটো মানে পানী যে কালেক্ট কৰি আছে এই মেথডটো মানে বহুত ধুনীয়া মেথড য'ত নেকি একদম ঝৰ্ণাৰ পৰা কালেক্ট কৰিছে বাঁহেৰে এইপিনে বনাইছে চাওক কি ধুনীয়া দৃশ্য It's very outstanding method to collect. আমি স্কুটিখন ইয়াতে ৰাখি যাওঁ তো বৰ্তমান ইয়াতে ভাল প্লেচ আছে চ' ফাইনেলি গাইজ আমি আহি পালোঁ অলপ খোজ কাঢ়িব লাগিব এনেকৈ একা বেকা ৰাস্তা কি ক'ম আৰু তো আমাক ভালে লাগে এনেকুৱা ৰাস্তাবিলাক পাহাৰ বগাব ভাল লাগে না খুচিক I just like to walk like that আমি মানে কিবা এটা পিঠা চিঠা কিবা এটা ল'ব লাগিব আঠা আছে আৰু পিঠা চিঠা হ'ব ন পিঠা নাই ন ঠিক আছে আহি কিনে খাইছোঁ বৰ্তমান পিঠাটো নাপালোঁ পৰঠা আছে বোলে কিন্তু দেখা যাওক আমি অলপ এনজয় কৰিলোঁ তাৰপিছত খাম নেকি ইয়াতে আহিছা আমি যাওঁ আৰু অলপ হয় নেকি ইপিনে দি ওচৰতে নেকি বাচ্চাকেইটা মানে শিলত ডুব পাইছে তেজ ওলাইছে তো আমাক ভালকৈ যাব দিছে আৰু মানে মোবাইলটো ভালকৈ ল'ব দিছে আৰু ফাইনেলি আমি একদম ভিউ পইণ্টত আহি পালোঁ এইটো মানে বহুত ইমান এটা ডাঙৰ নহয় ফিৰ ভি মানে বহুত ভাল লাগিছে আৰু ডেট ওৱান দ'জ আৰ ভেৰি বিউটিফুল মানে আমি নৈখন পাৰ হ'ব লাগিব ইপিনেদি পাৰ হ'ব বাট ৰিস্কি আছে অলপ মানে বহুত পাথৰটো বহুত ৰিস্কি ৰিস্ক ল'লেহে অলপ কষ্ট কৰিলেহে হয় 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 ভাল ফল পোৱা যাব মানে চেণ্ডেলবিলাক খুলিব লাগিব পিছল আছে কিন্তু ন পিছল আছে ল'ৰাজনে কি ক'ল তেতিয়া তাহাঁতে বোলে মানে দুখ পাইছে হয় নেকি অঁ মানে কি মিষ্টেক হৈছিল তাহাঁতৰ মানে পাথৰটো আছিল ন গছকাতে একদম শ্লিপ খাই গ'ল সেইটোৰ কাৰণে মানে গ'ল আৰু মোবাইলটো ভালকৈ ল'বা পানীত ডুবি যাব মানে মোবাইলৰ একদম বহুত ৰিস্কি
য'তে যাওক তাতে ৰিস্কি যদি মাউণ্টেইনত যোৱা হয় মাউণ্টেইনতো ৰিস্কি মানে আমি ইপিনেদি নাযাওঁ দিছে এইপিনে যে দেখিছে সেই প্ৰথম পাথৰ দুটা ডাঙৰ ডাঙৰকৈ দেখিছে সেইপিনেদি আমি পাৰ হ'ম মানে আমি এনেকুৱা ভিতৰেদি আহিছোঁ য'ত নেকি কিবা সাপ বেং থাকিব পাৰে দেই চেণ্ডেলটো খুলিব লাগিছিলে এখন আহি যোৱা পাই যাবা এনেকুৱা এডভেঞ্চাৰ লাইফ বেছিভাগে মানে ভাল পায় মাজে মাজে এনেকুৱা এডভেঞ্চাৰ লাইফ কৰিব লাগে আৰু জংঘলৰ মাজত আহিছোঁ একদম কৌশিক নাহিবি ৰহা অলপ ট্ৰাই কৰিছোঁ ইপিনেদি মানে বহুত ৰিস্কি মানে বহুত ডেঞ্জাৰাছ প্লেচ এতিয়া কৌশিকে মানে পাৰ হ'ব কেনেকৈ পাৰ হয় আপুনি দেখিব মই অলৰেডি পাৰ হ'লোঁ মই মাজত আছোঁ বৰ্তমান এইটো পেপাৰটো এডভেঞ্চাৰ লাইফ কৌশিকে বহুত ভাল পায় তো আজি মানে প্ৰথমবাৰ সি প্ৰুভ কৰিব মানে কেনেকৈ এডভেঞ্চাৰ কৰে বৰষুণ দিব নেকি মানস বৰষুণ দিলে জিকি যাম আৰু কি কৰিবি নৰিবা না পিছল খাই নেকি এইটো আমি প্ৰথম ষ্টেপ পাৰ কৰিলোঁ ইমান খাতাৰনাক প্লেচ হয় বৰ্তমান বিয়াৰ গিলছে হাৰি যাব আমাৰ লগত আমি চেণ্ডেলকেইটা দুলিয়াই দিছোঁ এইটো কৌশিকৰ তোমাৰ চেণ্ডেলটো দে আমি চেণ্ডেলকেইটা দুলিয়াই দিম এতিয়া অঁ মই বৰ্তমান পাৰ কৰিলোঁ বহুত শ্লিপ খাই ৰে আহি যা কমন ডু ইট বিয়াৰ গিলছ জয় বিয়াৰ গিল একদম বহুত পিছল হাতটো দেংগে হাম আবি বহুত ভালকে দেংগে ফাইনেলি উই আৰ ডান আমি ভালকে পাৰ কৰিলোঁ মানে ভালকে ঐ বাবা বিয়াৰ গিল जय अभी हम लोग फॉरवर्डिंग थ्रू द वाटरफॉल इट्स वेरी नियर टू अस Two souls colliding. We shared the pieces of ourselves. It's perfect timing now. We fueled the flames, but we're still learning to trust. It's never enough, burning me. চাচোন চা কৌশিকে আকৌ কাক বা ভাবি আছে ঘূৰিব আহিলে মানে এনেকেই কিবা ভাবি থাকে এই মানুহজন Too much too fast to burn us out. We walk the wire, love. Don't make me read your mind. I know it. Learning to trust. It's never enough, burning me up. I won't fall when I'm picking you up. Of my hand, I won't be strong enough. আমি মানে এতিয়া অলপ কিবা এটা খাই লওঁ চিপছ এক পেকেট আনিছোঁ মানে অকণমান আছে খাই দিব আৰু ভোকো লাগিছে নেকি ভোক সিমান এটা লগা নাই ষ্টিল এনেকুৱা ধুনীয়া জেগাত আহি অলপমান খাব নাপালে ভাল নালাগে ন ইয়া লাইফটোত আৰু কিনো আছে ঘুমো ফিৰো খাওঁ পিও মজে কৰোঁ নেকি ইয়া লগতে কি খুব সাৰা পইচা কামাও অঁ Stronger than yesterday. Two sparks igniting. We left some space for us to breathe. My head is quiet now. I can বহুত পাথৰ আছে feeling the rush. Burning in love. বহুত দ আছে This roaring blaze is soaring free. If you ever get tired of love, I'll sing you gently to sleep. 'Cause you're still more than enough. Feeling the rush. Burning in love. I won't fall when I'm picking you up. Of my hand, I won't be strong enough. Our love is stronger, and I'll be here. My lead, now we're taking the jump. My pride, 'cause I know you're the one. Our love is stronger. Baby, I know that it's stronger than yesterday.
ওপৰতো আপোনালোকে ট্ৰাই নকৰিব কাৰণ বহুত ৰিস্কি মই বৰ্তমান অনুভৱ কৰি আহিলোঁ এনেকৈ এডভেঞ্চাৰ মানে য'তে ত'তে হিৰোগিৰি নেদেখাব কাৰণ এবাৰ যদি শ্লিপ খোৱা যায় গোটেই হাড় মূৰ গোটেই ঘূৰা হৈ যাব মানে এইটো ট্ৰাই নকৰিব ভালৰ কাৰণে ক'লোঁ মই এনে চালোঁ আৰু কেনেকৈ এক্সপিৰিয়েঞ্চ কৰিলোঁ বহুত সাৱধান হ'ব লাগে 100% একদম সাৱধান হ'ব লাগে যদি 0.5% বা 0.1% ওপৰত যদি হেৰফেৰ হৈ যায় শ্লিপ হৈ যায় আপুনি গ'ল আৰু তাৰমানে বহুত চম্ভালকৈ যাব লাগে আৰু সেইটোৱে ভাল লাগিল তো বহুখিনি মানে ভাল লাগিছে না ঠিক খুবেই সুন্দৰ আৰু এনেকুৱা ৱাটাৰফলটো আহি থাকিব পাৰিলে খুবেই ভাল লাগে মানে ভিতৰত ইমান ডাঙৰ ডাঙৰ পাথৰ আছে আৰু জোঙা পাথৰ আছে এনেকৈ পাথৰবিলাক আছে তো আমি ইয়াতে জাপ মাৰিব নোৱাৰোঁ ইয়াত যদি জাপ মাৰোঁ হাত ভৰি একদম চেপেটা হৈ যাব পাথৰ আছে তো আপুনি ওচৰৰ পৰা জঁপিয়াৰ কথা বুলিতো নাভাবিব লগতে সাঁতুৰিব জানিলে খুব ভাল কাৰণ পানীটো দ আছে মই দেখা পাইছে ডুব চাব খোজে আৰু এনেকুৱা মানে লেভেললৈকে পানী আছে তেল মানুহ আছে কাৰণে মই আহিছোঁ নহ'লে অকলে আহিলেতো কেতিয়াও নহ'ব মাজত মানে বহুত দ একদম ডুবাই দিয়ে কৌশিক তো কি কবি মানে এনেকৈ মই ৱাটাৰফলত আহি কেতিয়াও পানীত নুমা নাছিলোঁ আজি ফাৰ্ষ্ট টাইম क्योंकि लाइफ में एक बार तो बनता है ठीक है ওচৰত যাব পাৰিলে আৰু ভাল লাগিল হয় কিন্তু প্ৰব্লেমটো হ'ল সাঁতুৰিব নাজানো তো সেইকাৰণে ওচৰত নাযাওঁ তো মানসে গৈ আহিল আপোনালোকে দেখা পাইছে একদম ৱাটাৰফলটোৰ লগত একদম গাত গা লগাই একদম গা ধুই আহিছে কিন্তু মই ইমান ওচৰত নাযাওঁ সো গাইজ ভিডিঅ'টো মানে এইখিনিতে সমাপ্ত কৰিম বহুখিনি ঘূৰিলোঁ বহুখিনি মানে গা ধুলোঁ এনজয়মেণ্ট কৰিলোঁ এতিয়া মানে আমি যাবৰ কাৰণে ৰেডি হ'লোঁ তো যোৱাৰ আগতে মই কুচিকক এটা কুৱেশ্যন কৰিম যে এই দুনিয়াত এই পৃথিৱীত মানে ধনী মানুহ কোন চবতকৈ ধনী মানুহ কোন চবতকৈ ধনী মানুহ বুলি যদি ক'ব যোৱা মই আমাক বুলিয়ে ক'ম কিয় ক'ম কাৰণ আজি আমি কি কৰিছোঁ আমাৰ হাতত টকা আছে কিন্তু ইমান বেছি নাই ঠিক আছে কিন্তু আমাৰ হাতত সময় আছে আমি ওলাই কিনে আমি ধুনীয়া এটা দৃশ্য উপভোগ কৰিলোঁ কিন্তু কিছুমান মানুহ আছে দুনিয়াত যাৰ অজস্ৰ টকা কিন্তু তাহাঁতক তুমি ক'বা যে ব'লা অলপমান ফুৰি আহোঁ তাহাঁতে নোৱাৰে কিয় নোৱাৰে কাৰণ তাহাঁতৰ টাইম নাই চ' টাইমো সমানে থকাটো দৰকাৰ অকল টকা থাকিলে যে মানুহ ধনী হয় এইটো নহয় আজি খুবেই ভাল লাগিল মোৰ অৱশ্যে চেণ্ডেলটো ছিঙিছে আৰু অলপ ৰিস্কি হয় পাথৰবিলাক যিহেতু পিছল হয় ন পঢ়িলে মানে ভয় আছে বহুত ৰিস্ক আছে আমি যদি কিবা মিষ্টেক কৰি পাইছোঁ ক্ষমা কৰি দিব সেইটোৱে আৰু আমি একদম নতুন আমাৰ এনেকুৱা ব্লগ বনোৱা কিবা বেছিকৈ কথা কোৱা টাইপৰো মানুহ নহয় আমি দুজনে মানে বহু কমকৈ কথা কওঁ মানডে আজি চাগে বন্ধ আছিল আমি বন্ধ টাইমত মানে আমি ঘূৰিব আহোঁ সেইটোৱে মানে আমাৰ বেনিফিট মানে এইটো আমাৰ এটা সৰু মানে হেপিনেছ আমি আমাৰ কোনো ডাঙৰ হেপিনেছ নাই বোলে আমি যোৱাটোৱে ভাল হ'ব যে আমি ষ্টাৰ্ট দিওঁ ন ঠিক আছে বাই বাই থেংক ইউ ছ' মাছ ফৰ জইনিং ভিডিঅ'টো এইখিনিলৈ চোৱাৰ কাৰণে বহুত ধন্যবাদ থাকিল
মোৰ মানে মাতটো অলপ চেঞ্জ হ'লে চৰ্দি হ'লে গা ধোৱাৰ কাৰণে হোপ ইউ আৰ ডুইং ৱেল চি ইউ বাই বাই ধন্যবাদ